আকৌ এটা নতুন বিয়া লৈ আহিছে, কাৰেণ্ট মানে কাৰেণ্ট বনাই আছে। আজি আমাৰ বৃষ্টি এখানে আজি টেংগে টেংগে ন টেংগে টেংগে বাহিৰ হৈ আছে, টেংগে টেংগে ডান্স দেখাব এখানে। নাচিব এইফালে ৰুমত সোমালে ভাল লাগিব। টেংগে টেংগে ডান্সটো হৈ গ'ল, নাই নাবা? এতিয়া এতিয়া কোনে কি ক'ব? আজা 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 এইফালে এইফালে দিয়া, কোনে কোনে অঁ সাঁথৰটো সুধিলে হ'ল, মই উত্তৰ দিম মানে। দিয়া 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 বৃষ্টি সুধা। এই এইটো ৰাস্তাটো হৈছে আৰু আৰু ভালকে ভালকে মই কম না, তোমালোকে ক'ব নালাগে নহয়। কঁঠাল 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 আৰু হেৰি মৌচুমে সুধে আৰু ক মৌচুম মৌচুমে নাজানে মানে কি জানো কি এইটো ঢেকীয়া ঢেকীয়া ভালকে ভালকে কয় এইটো কি আছিলে ঢেকীয়া ন আৰু সেইটো জেগা উত্তৰ উত্তৰটোৱে বৰশী বৰশী বুলি কৈ দিলে জালো হয় না। আৰু আৰু চিনা চিনা যুগ থাকে সেনেকে হোৱা নাই এতিয়া কি হ'ব মহাত্মা গান্ধী মত কেলে চৰাই নপৰে আৰু ভাল লাগে। কেনেকুৱা পালে সিহঁতি ৰাইজে ক'ব, কমেণ্ট জনাব, কমেণ্টত জনাব আমাৰ হৈ গ'ল ইমানেই ভিডিঅ'টো দেই, বাই বাই।